Xiaomi Redmi ব্লাষ্ট কৰিলে ইণ্ডিয়ান স্মাৰ্টফোন মাৰ্কেটত Redmi Note 8 Pro লগত ভাৰতত লঞ্চ হ'ল Redmi Note 8 Pro নমস্কাৰ গাইস মই সিদ্ধাৰ্থ আপোনালোকক পুনৰ স্বাগতম জনাইছো টেক অসমীয়ালৈ Redmi Note 8 Pro হ'ব পাৰে বাজেট ৰেঞ্জৰ কিং ইয়াৰ স্পেচিফিকেশন হিচাপে আজি আমি লৈছো এই ফোনটোৰ অন পেপাৰ স্পেক ৰিভিউ ইয়াত আছে কোৱাড কেমেৰা সেটআপ বেকত যত আপুনি পাইছে Samsung GW1 সেন্সৰৰ 64 মেগাপিক্সেলৰ f1.8 আপাৰচাৰৰ প্ৰাইমাৰী সেন্সৰ লগত আপুনি দেখাব 8 মেগাপিক্সেলৰ আল্ট্ৰা ওয়াইড এংগল লেন্স এখন আৰু আছে 2 মেগাপিক্সেলৰ মেক্ৰো লেন্স এখন লগত আপুনি পাব 2 মেগাপিক্সেলৰ এটা ডেপথ সেন্সৰ ইয়াত হ'ব 4K ভিডিও ৰেকৰ্ডিং লগত আপুনি দেখাব ইয়াত EIS ৰ সাপোৰ্ট আৰু আছে 960 fps ৰ স্লো মোশনৰ ভিডিও ৰেকৰ্ডিং লগত আপুনি সেলফি দেখাব 20 মেগাপিক্সেলৰ সেলফি কেমেৰা এটা f2.0 আপাৰচাৰ লগত ইয়াত আছে EIS ৰ সাপোৰ্ট লগত আপুনি ইয়াত ৰেকৰ্ডিং কৰিব পাৰিব ফুল HD প্লাস ৰিজলিউশনৰ ভিডিও ইয়াত আছে 6.53 ইঞ্চৰ IPS LCD waterproof notch display যাৰ ৰিজলিউশন হৈছে FHD+ লগতে ইয়াৰ এস্পেক্ট ৰেশিও হৈছে 19.5:9 আৰু ইয়াত আছে Corning Gorilla Glass 5 for protection ইয়াত আছে এটা লেটেস্ট গেমিং প্ৰসেসৰ যেটো স্পেশালি বনোৱা হৈছে গেমিংৰ বাবে মিডিয়াটেকৰ Helio G93 প্ৰসেসৰ দেখাব এই স্মাৰ্টফোনত Redmi Note 8 Pro হৈছে পৃথিৱীৰ প্ৰথমটো ফোন এই প্ৰসেসৰটোৰ লগত 2.0 GHz আপডেট ক্লক এই প্ৰসেসৰটো যত আছে 2x Cortex A76 লগতে আছে 6x Cortex A55 আৰু ইয়াত আছে Mali GPU G76 লগতে আপুনি দেখাব ইয়াত লিকুইড কুলিং যাৰ ফলত আপোনাৰ ফোনটো ঠাণ্ডা হোৱাত খুব কম সময় লব এইবাৰ লগতে আপুনি ইয়াত দেখাব LPDDR4X RAM সাপোৰ্ট আৰু আছে UFS 2.1 ষ্টৰেজ টাইপ এইবাৰ Redmi ইনক্ৰিজ কৰিছে বেটাৰি পাৰফৰম্যান্স ইয়াত দিয়া হৈছে 4500 mAh ৰ বেটাৰি বেকআপ লগতে আছে ইয়াত কুইক চাৰ্জ 4 ৰ সাপোৰ্ট আৰু বক্সতে আপুনি পাই যাব 18 ওয়াটৰ ফাষ্ট চাৰ্জাৰ এইবাৰ ইয়াত আছে ফিজিক্যাল ফিংগাৰপ্ৰিন্ট স্ক্যানাৰ লগতে আপুনি পাইছে ফেস আনলক লগতে আপুনি ইয়াত দেখাব Android 9 পাই লগতে MIUI 10 ৰ সাপোৰ্ট বুইলত আপুনি পাইছে গ্লাস ব্যাক যত আপুনি পাইছে Gorilla Glass 5 protection front and back দুই পিনে লগতে আপুনি ইয়াত ফিজিক্যাল অভাৰভিউৰ ক্ষেত্ৰত দেখাব সেকেন্ডাৰী মাইক নয়েজ ক্যান্সেলেশনৰ বাবে আৰু আয়াৰ ব্লাষ্টাৰ ওপৰৰ পিনে ৰাইট সাইডত আপুনি দেখাব ভলিউম আপ এণ্ড ডাউন কি আৰু পাৱাৰ লক আনলক বটন লেফট সাইডত আপুনি দেখাব ট্ৰিপল সিম স্লট যত আপুনি দুখন নেনো সিমৰ লগতে লগাব পাৰিব এখন মাইক্ৰো SD কাৰ্ড তলত আপুনি দেখাব প্ৰাইমাৰী মাইক টাইপ C পোৰ্ট চাৰ্জিংৰ বাবে আৰু আছে স্পিকাৰ গ্ৰিল এইবাৰ স্পিকাৰৰ ক্ষেত্ৰত ভালেখিনি ইমপ্ৰুভমেন্ট কৰা দেখা গৈছে লগতকৈ সাউন্ড লেভেল আৰু কোৱালিটি দুয়োটা ইনক্ৰিজ কৰা দেখা গৈছে লগতে ইয়াত আছে অটো ক্লিনিং সিস্টেম অৰ্থাৎ যি আপোনাৰ স্পিকাৰটোত ধুলিবালা জমা হৈ থাকিবলৈ নিদিয়ে আৰু ইয়াত আছে এটা LED নোটিফিকেশন লাইট ইয়াত আছে তিনিটা ষ্টৰেজ ভেৰিয়েন্ট যাৰ প্ৰথমটো হৈছে 6GB + 64GB যাৰ বাবে প্ৰাইস আছে 14999 টকা অৰ্থাৎ 15000 টকা লগতে আছে 6GB + 128GB ষ্টৰেজ যাৰ বাবে প্ৰাইস আছে 16000 টকা আৰু আছে 8GB + 128GB ষ্টৰেজ যাৰ বাবে প্ৰাইস আছে 18000 টকা এই প্ৰাইস ৰেঞ্জত Redmi Note 8 খুবেই ফাষ্ট ব্ৰেক অফাৰ কৰিছে আমাৰলৈ যাৰ ফলত ই আকৌ কিং হ'বলৈ গৈ আছে ইণ্ডিয়ান স্মাৰ্টফোন মাৰ্কেটত Redmi Note 8 ৰ লগত আজি ভিডিওটো ইমানতে সমাপ্ত কৰিছো মই সিদ্ধাৰ্থ আপোনালোকৰ পৰা বিদায় মাগিছো জয়